ভগৱতে বাসুদেৱায় নমস্কাৰ মই এষ্ট্ৰলজাৰ বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি ৰাহুৰ মহাদশাত শনিৰ অন্তৰ্দশা দুটাই পাপী গ্ৰহ কেনে ৰিজাল্ট দিব তাৰ ওপৰত আলোচনা কৰিম। চাওক, ৰাহুৰ মহাদশা শনিৰ অন্তৰ্দশা 2 বছৰ 10 মাহ 6 দিন থাকিব। দীঘলীয়া সময় প্ৰায় 3 বছৰ। আৰু যদি কাৰোবাৰ কুস্তিত কোনো ব্যক্তিৰ কুস্তিত যদি ৰাহু আৰু শনি দুটাই মাৰক গ্ৰহ হয় তেনেহ'লে এই 3 বছৰ প্ৰায় 3 বছৰ 2 বছৰ 10 মাহ 6 দিন সময় নাযায় নোপোৱাই যেন লাগে। আমি কিন্তু জানি ল'ব লাগিব যে ৰাহু বা শনি দেৱতা কুস্তিখনৰ কাৰণে কিমান কাৰক গ্ৰহ কিমান মাৰক গ্ৰহ। যেতিয়া আমি দশা অন্তৰ্দশা ফলিত কৰিম, দশা অন্তৰ্দশা ফলিতৰ কাৰণে আমি ৰাহু আৰু শনিৰ বিষয়ে জানিব লাগিব। ৰাহু আৰু শনিৰ কিমান বলৱান হয়। সাপোজ কুস্তিখনৰ কাৰণে বহুত ভাল যোগকাৰক গ্ৰহ কিন্তু বলহীন, সৎবলতে হওক খৰবৰ্গতে হওক বা পুৰক বৰ্গতে হওক, নৱাংশ কুস্তিটো যদি চাওঁ আমি বলহীন অৱস্থাত পাওঁ। যিমানখিনি ৰিজাল্ট ৰাহু কেতুৰ পৰা আমি পাব লাগিছিল সেইখিনি ৰিজাল্ট নাপাম। বা ৰাহু কেতু যদি কুস্তিখনৰ কাৰণে মাৰক হয় আৰু যদি বলহীন অৱস্থাত থাকে তেনেহ'লে যিমান মাৰক প্ৰভাৱ আমি আমাৰ জীৱনত পাব লাগিছিল সেই প্ৰভাৱখিনি নাপাওঁ। সেইকাৰণে যদি কিবা এটা এক্সট্ৰিম চাবলগীয়া হ'লে আগতে আমি সেই গ্ৰহবিলাকৰ কুস্তিখনত কেনেকুৱা বা গ্ৰহৰ বলাবল কেনেকুৱা, হৰবৰ্গত পুৰক বৰ্গত বা সৎবলত বা নৱাংশত গ্ৰহৰ স্থিতি কেনেকুৱা, বল কেনেকুৱা, এই আটাইবোৰ দিশ চাই ল'ব লাগিব। তেতিয়াহে আমি এক্সট্ৰিম ৰিজাল্ট এটা দিব পাৰোঁ। নহ'লে অকল কুস্তিখন চাই বাকীবোৰ দিশ এনালাইচিছ নকৰাকৈ অকল যদি কুস্তিখন এনালাইচিছ কৰোঁ তাৰ পৰা আমি যদি ৰিজাল্ট এটা কওঁ সেই ৰিজাল্ট 100% কোনোদিনা শাস্ত্ৰসন্মতই নহয়। কাৰণ কিয়, শাস্ত্ৰত সকলো বস্তুৰ সূক্ষ্মৰ পৰা সূক্ষ্ম অধ্যয়ন দিয়া আছে। আহক, যদি ৰাহু দেৱতা যদি কুস্তিখনৰ কাৰণে ৰাহুৰ মহাদশাত শনিৰ অন্তৰ্দশা যদি কুস্তিখনৰ কাৰণে ভাল হয় বা বলি অৱস্থাত যদি দুটা গ্ৰহই থাকে তেনেহ'লে মনত ৰাখিব যে লগ্নৰ পৰা শনি যদি কেন্দ্ৰত থাকে, কেন্দ্ৰ মানে কি হ'ব 1 4 7 10 আৰু কোণ ত্ৰিকোণ কি হ'ব 1 5 আৰু 9 বা শনি দেৱতা যদি উচ্চ অৱস্থাত থাকে বা শনি দেৱতা যদি মূল ত্ৰিকোণ ৰাশিত যদি থাকে, মূল ত্ৰিকোণ ৰাশি কি হ'ব শনি দেৱতাৰ কুম্ভ ৰাশিত 20 ডিগ্ৰীলৈকে শনি দেৱতা মূল ত্ৰিকোণ ৰাশিত থাকিব। বা শনি দেৱতা যদি 3rd হাউচত থাকে বা 11 হাউচত যদি থাকে তেনেহ'লে ৰাহুৰ মহাদশাত শনিৰ অন্তৰ্দশাত জাতকৰ বাহন লাভ হোৱা দেখা পোৱা যায়। গাড়ী মটৰৰ সুবিধা পায় জাতকে। ঘৰত উৎসৱৰ নিচিনা আনন্দ হৈ থাকে আৰু পুণ্য কামত জাতকৰ অৰ্থ ব্যয় হোৱা দেখা পোৱা যায়। যিবিলাক পুণ্য কাম পূজা পাতল আদিত জাতকৰ টকা পইচা খৰচ হোৱা দেখা পোৱা যায়। বা আৰু যদি ৰাহুৰ মহাদশাত শনিৰ অন্তৰ্দশাত যদি জাতক বা জাতিকাৰ পশ্চিম দিশত যদি ভ্ৰমণ কৰে তেনেহ'লে মনত ৰাখিব তেওঁৰ ধন হানি হোৱা দেখা পোৱা যায়। লগতে দৈহিকভাৱে তেওঁ বহুত কষ্ট হোৱা দেখা পোৱা যায়। শাৰীৰিক কষ্ট লগাতকৈ বেছি হয় তেনে জাতক বা জাতিকাৰ। কুস্তিত চাব যে শনি যদি নিচ অৱস্থাত যদি থাকে বা শত্ৰুৰ ঘৰত যদি থাকে, শত্ৰু গৃহত যদি থাকে তেনেহ'লে লগ্নৰ আৰু যদি শনি দেৱতা লগ্নৰ পৰা 6th হাউচ 8th হাউচ বা 12 হাউচত যদি থাকে তেনেহ'লে ৰাহুৰ মহাদশা শনিৰ অন্তৰ্দশাত জাতকে চৰকাৰৰ পৰা নিৰ্যাতিত হ'বলগীয়া হয়। চৰকাৰী পক্ষৰ পৰা নিৰ্যাতনৰ বলি হোৱা দেখা পোৱা যায়। জাতকৰ শত্ৰু ভয় থাকে আৰু সতি সন্ততিৰ ৰোগ হোৱা দেখা পোৱা যায়। স্ত্ৰী পুত্ৰৰ ৰোগ হোৱা, বেমাৰ আজাৰ হোৱা দেখা পোৱা যায়। শনি দেৱতা যদি দশানাথ ৰাহুৰ পৰা যদি 6th হাউচ 8th হাউচ বা 12 হাউচত যদি থাকে তেনেহ'লে বা আৰু যদি পাপ গ্ৰহৰ লগত জুতি বান্ধি থাকে বা পাপ গ্ৰহৰ যদি দৃষ্টিও থাকে তেনেহ'লে শনিৰ অন্তৰ্দশাত ৰাহুৰ মহাদশা শনিৰ অন্তৰ্দশাত জাতকৰ কাজিয়া পেচাল লাগাতকৈ বেছি হ'ব। জাতকে বিবাদত সোমাই যাব আৰু শত্ৰুৰ দ্বাৰা নিৰ্যাতিত হোৱা দেখা পোৱা যায়। শত্ৰুৱে তেওঁক নিৰ্যাতন চলায় আৰু লগতে
হাৰ্ট ডিজিজ হোৱাৰ সম্ভাৱনা থাকে, হৃদয়ৰ ৰোগ হোৱাৰ সম্ভাৱনা থাকে। আৰু শনি দেৱতা যদি ছেকেণ্ড লৰ্ড বা ছেভেন্থ লৰ্ড হয়, দ্বিতীয়পতি বা সপ্তমপতি যদি হয়, ৰাহুৰ মহাদশা শনিৰ অন্তৰ্দশা লাষ্টৰ ফালে শনি দেৱতাৰ কাৰণে জাতকে মৃত্যুতুল্য কষ্ট পোৱা দেখা পোৱা যায়। আজি আমি থুলমূলকৈ এইখিনি কথা আলোচনা কৰিলোঁ, কিন্তু আমি চাব লাগিব যে কুস্তিখনৰ কাৰণে ৰাহু দেৱতা বা শনি দেৱতা, যিহেতু ৰাহুৰ মহাদশাত শনিৰ অন্তৰ্দশা প্ৰায় এটা দীঘলীয়া সময় চলিব। ৰাহুৰ মহাদশাত শনিৰ অন্তৰ্দশাত গ্ৰহ দুটা কুস্তিখনৰ কাৰণে কিমান কাৰক গ্ৰহ, কিমান মাৰক গ্ৰহ। যদি বেছিকৈও মাৰক হয় কিন্তু বল যদি কম হয়, সৎবলত হওক, সৰবৰ্গত হওক, কুৰসবৰ্গত হওক বা নৱাংশ কুস্তিৰ মতে যদি বল কম হয়, তেনেহ'লে যিমানখিনি ভয় লগা পৰিস্থিতি আছিল সেই পৰিস্থিতি সিমান ভয়াৱহ নহয়। আৰু যদি কুস্তিখনৰ কাৰণে যদি খুব যোগকাৰক গ্ৰহ হয়, যদি বলহীন অৱস্থাত থাকে, অকল বল মানে কুস্তিখনৰ পৰা আমি বলহীন অৱস্থা চালে নহ'ব, নৱাংশ আদি কৰি কুৰসবৰ্গ বা সৰবৰ্গ, সৎবল আদি সকলোবোৰ দিশ যদি আমি চাই লওঁ, যদি বলি হয় তেনেহ'লে সিমানখিনি ভাল হোৱা স্বত্তেও ভাল ৰিজাল্ট নিদিব, বা বেয়া যদি বলহীন হয় তেনেহ'লে বেয়া হোৱা স্বত্তেও বৰ বেছি বেয়া ৰিজাল্ট নিদিয়ে। এই বস্তুবিলাক চাই ল'ব যে যদি ভাল হয়, যদি গ্ৰহ বলাবল অৱস্থাত আছে বহুত বেছি ভাল ৰিজাল্ট পাব, আৰু যদি বেয়া হয়, যদি গ্ৰহৰ বল যদি বেছি হয় তেনেহ'লে বহুত বেছি বেয়া ৰিজাল্ট পাব। এনেকৈ আমি কুস্তি এখনত যেতিয়া এপ্লাই কৰিম তেতিয়া আমি একচুৱেল ৰাহুৰ দশাত শনিৰ অন্তৰ্দশাত কেনে ৰিজাল্ট পাম তাৰ ওপৰত আমি শুদ্ধভাৱে প্ৰেডিক্ট কৰিব পাৰিম। আপোনালোকে এই বস্তুবিলাক আপোনালোকে কুস্তিত এপ্লাই কৰক। চাওক, মই নৱাংশৰ বিষয়ে, সৰবৰ্গৰ বিষয়ে, কুৰসবৰ্গৰ বিষয়ে, সৎবলৰ বিষয়ে সকলো বিষয়ে ভিডিঅ' বনাই থৈছোঁ। তাৰ পৰা চাই অসুবিধা হ'লে তাৰ পৰা চাই আপোনালোকেও নিজৰ ভৱিষ্যত বা নিজৰ যদি দশা অন্তৰ্দশা কেনে যাব চাব পাৰে। আৰু যদি কোনো ব্যক্তি আপোনাৰ ওচৰতো আহে তেওঁকো চাই মেলি তেওঁক এটা ভাল পথত আপোনালোকে আগুৱাই নিয়াৰ কাৰণে আগুৱাই নিব পাৰে। লাষ্টত এটা কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ যে মোৰ এই ভিডিঅ'বোৰ বনাওঁতে অকণমান কষ্ট হয়, নোহোৱাটো নহয়। কাৰণ কিয়, পুৰণা কিতাপ আদিবোৰ আমি বিচাৰি উলিয়াই লৈ তাৰ পৰা এই ভিডিঅ'বোৰ বনাবলগীয়া হয়। যদি আপোনালোকৰ অলপমান ছাপোৰ্ট পাওঁ, যদি মোৰ ভিডিঅ' যদি ছাবস্ক্ৰাইব কৰে বা লাইক কৰে বা শ্বেয়াৰ কৰি দিয়ে, আপোনালোকৰ পৰা যদি অকণমান উৎসাহ পাওঁ, তেনেহ'লে ভিডিঅ' বনোৱাৰ কাৰণে মনটো আৰু বেছি দুগুণে উৎসাহিত হৈ উঠে। সেইকাৰণে আপোনালোকৰ ওচৰত ৰিকুৱেষ্ট কৰোঁ, আপোনালোকে মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, পাৰিলে শ্বেয়াৰো কৰিব। ধন্যবাদ।